নমস্কাৰ আজি আমি এই ভিডিঅ'টোত মাইক্ৰ'ছফ্ট ৱৰ্ডৰ টেব ষ্টপৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাব আপোনালোকে এই ৰুলাৰৰ লেফট সাইডে এই একেবাৰে কোণত থকা সেই বুটামটোৰ বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিবলৈ ওলাইছো খুবেই দৰকাৰী ভিডিঅ' হ'ব আপোনালোকে যদি এই অপচনটোৰ বিষয়ে জানে বা সেই অপচনটো ব্যৱহাৰ কৰিবলৈ শিকে তেতিয়া হলে আপোনালোকৰ কামবিলাক আপুনি খুব ধুনিয়াকৈ খুব খৰতকীয়াভাৱে খুব সহজতে কৰিব পাৰিব তো গটিকে আজি আমি এই টেব ষ্টপৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো ভিডিঅ'টো সম্পূৰ্ণ একেলগে চাই থাকিব ইয়াত আমাৰ 7টা অপচন আছে ইয়াত তাৰে এটা অপচন ওলাই আছে এটো হৈছে লেফট টেব এবাৰ বৰ্তমান এল এটা দেখা দি আছে এইখিনিত আমি যদি মাউস পইন্টাৰডাল সেই এল টোৰ ওপৰত লৈ যাও তেতিয়া লেফট টেব বুলি লিখা আহে এবাৰ যদি ইয়াত ক্লিক কৰি দিও তেতিয়া এইটো সেন্টাৰ টেবলৈ পৰিৱৰ্তন হৈ যায় মাউস পইন্টাৰডাল পুনৰ মই তাৰ ওপৰলৈ লৈ গৈছো এটা সেন্টাৰ টেব দেখা দিছে এবাৰ আকৌ ক্লিক কৰিম ক্লিক কৰি দিছো এবাৰ ৰাইট টেব হৈছে মাউস পইন্টাৰডাল মই লৈ গৈছো ৰাইট টেব দেখুৱাইছে চাওক পুনৰ মই তাত ক্লিক কৰিছো এইবাৰ এইটো ডেসিমেল টেবলৈ পৰিৱৰ্তন হৈছে আকৌ এবাৰ যদি মই তাত ক্লিক কৰি দিও তেতিয়া এইটো হৈছে বাৰ টেব চাওক বাৰ টেব দেখুৱাইছে এবাৰ মই আকৌ ক্লিক কৰিম ক্লিক কৰি দিয়াৰ লগে লগে এবাৰ ফার্স্ট লাইন ইনডেন্টেশন হৈ গৈছে চাওক ফার্স্ট লাইন ইনডেন্টেশনলৈ পৰিৱৰ্তন হৈ গৈছে আকৌ এবাৰ মই ক্লিক কৰি দিলো সেইখিনিতে হেঙ্গিং ইনডেন্টলৈ সেই অপচনটোৱে পৰিৱৰ্তন হৈ গৈছে এই হাতুটা অপচন আমি এতিয়া আলোচনা কৰিবলৈ ওলাইছো চাই থাকিব নিশ্চয় ভাল পাব তো লেফট টেবে কেনেকৈ কাম কৰে অকমান দেখুৱাইছো ধৰক এতে নেম লিখিছে আপুনি তাৰ পিছত অকমান দূৰত ধৰক আপুনি এড্ৰেছ লিখিব লাগে তেতিয়া আপুনি কি কৰিব এই যিডাল ৰুলাৰ আছে ৰুলাৰডাল এইডাল ৰুলাৰ পাইছে আপোনালোকে এই ৰুলাৰডাল যিখিনিত আছে তাত মাউসেৰে এনেকৈ ক্লিক কৰি দিলে আপুনি তাত এল টো দেখা পাব এই লেফট সাইডে যেটো এল হেতু এলে এইখিনিত আপুনি দেখা পাইছে তো এটা ট্যাব মাৰি দিলে সেইখিনিত ঠাইত ৰখি যায় তো এইটো আপোনালোকে গম পালে চাওক এই লেফট ট্যাবৰ কাম কি গম পালে এটা যদি নাম এটা লিখি কাৰোবাৰ ট্যাব প্ৰেছ কৰি দিয়ে ইয়াৰ পৰা তাৰমানে আপুনি লেখা আৰম্ভ কৰিব পাৰে তাৰমানে আপুনি এইখিনি ঠাইৰ কাৰণে আপুনি বহুতবাৰ ট্যাব মাৰিব লগা হোৱা নাই বা স্পেচ মাৰিব লগা হোৱা নাই এইখিনি কথা আপোনালোকে গম পালে এইবাৰ মই দেখুৱাম যে তাত এবাৰ ক্লিক কৰি দিলে কি হ'ব এই এল টোত চাওক আপোনালোকে নিশ্চয় দেখা পাই আছে এই যেটো এল আছিল এতিয়া কিন্তু এল টো এল হৈ থকা নাই আপোনালোকে চাওক এল টো এবাৰ আপুনি যদি তাত মাউস পইন্টাৰডাল লৈ যায় অকমান পিছতে সেন্টাৰ ট্যাব বুলি তাত লিখা আহিব তো সেন্টাৰ ট্যাব কেনেকুৱা ক্ষেত্ৰত ইউজ হয় অকমান দেখুৱাইছো চাব নেম লিখি মই ধৰক এইখিনি মানে এবাৰ ক্লিক কৰি দিলো ৰুলাৰডালত তাৰ পিছত ট্যাব মাৰি এড্ৰেছ লিখিলো এটা যদি মই এটা নাম লিখি ট্যাব প্ৰেছ কৰি সেইখিনি যদি কিবা লিখি দেও সেইখিনি সেন্টাৰ হৈ দেখা দিব আকৌ এটা নাম ধৰক লিখিলো তাৰ পিছত ট্যাব মাৰি দিলো তাৰ পিছত এনেকৈ মই লিখিলো চাওক এইটো বস্তু সেন্টাৰ হৈ থাকিব এলাইনমেন্টটো তো এইখিনি এলাইনমেন্টটো সেন্টাৰ হৈ থাকিব এইটো বুজি পালে নেক্সট আকৌ এবাৰ যদি মই তাত ক্লিক কৰি দেও ট্যাবটোত এইবাৰ ৰাইট ট্যাব হৈ গৈছে চাওক এইবাৰ যদি কাৰ্ডল তাত গৈ আপুনি অকমান ৰাখি দিয়ে ৰাইট ট্যাব বুলি লেখা আহিব এইবাৰ ৰাইট ট্যাব কেনেকুৱা কামত ব্যৱহাৰ কৰে দেখুৱাম নেম লিখিলে তাৰ পিছত অকমান বেছি দূৰত ৰাইট সাইডে ৰুলাৰডালত ক্লিক কৰি দিছো মই চাওক তাৰ পিছত ট্যাব মাৰি দিছো সেইখিনিত ৰৈ গৈছে তো ট্যাব প্ৰেছ কৰিলে কেনেকুৱা সুবিধা গম পালে নেম লিখি আপুনি এড্ৰেছ লিখিলে এনেকৈ ৰাইট সাইডে এলাইনমেন্ট হৈ থাকিব আৰু যদি এটা নাম লিখে ট্যাব প্ৰেছ কৰে চাওক ৰাইট সাইডে এলাইনমেন্টটো হৈ আছে চাওক এনেকৈ ৰাইট সাইডেও আপুনি এলাইনমেন্ট কৰিব পাৰে এই ট্যাব ষ্টপ ব্যৱহাৰ কৰি চাই থাকিব আকৌ আছে এইবাৰ আকৌ এবাৰ মই ক্লিক কৰি দিছো এইবাৰ ডেসিমেল হৈ গৈছে চাওক ট্যাবটো ডেসিমেল টেবলৈ পৰিৱৰ্তন হৈছে ধৰক আপুনি এইখিনি মানে এমাউন্ট লিখিব এমাউন্ট ৰাম লিখিলে ধৰক তাৰ পিছত এইখিনি মানে এমাউন্ট লিখিব তো তাৰ কাৰণে এমাউন্টৰ ঠিক ওপৰত আপুনি ক্লিক কৰি দিব ৰুলাৰত তেতিয়া ট্যাব মাৰি দিলে সেইখিনিত ৰৈ যাব ধৰক ইয়াত লিখিব 1500
ফুল ষ্টপ দুটা আপুনি তাৰপিছত 0 দি দিয়ক ভৰি লিখিলোঁ টেপ মাৰি দিলোঁ তাৰপিছত 100 লিখিয়ক দশমিক দিব দুটা 0 দিয়ক চাওক এবাৰ কি কৰিব আপুনি ধৰক এটা ডাঙৰ সংখ্যা লিখিলে তথাপিতো আপোনাৰ চাওক মিলিয়ে আছে নিশ্চয় দেখা পাইছে ফুল ষ্টপ দি যদি 00 দিয়ে আপুনি বা 50 দিয়ক চাওক মিলিয়ে আছে তো এই দশমিকটো যদি আপোনাৰ এলাইনমেন্ট হৈ থাকিব লাগে তেতিয়া হলে আপুনি এই ডেসিমেল টেবৰ ইউজ কৰিব লাগিব ডেসিমেল টেবৰ পিছত আকৌ এবাৰ ক্লিক কৰি দিলে এবাৰ বাৰ টেব আহি গৈছে চাওক এবাৰ বাৰ টেব কি ইউজ কেনেকুৱা ইউজ দেখুৱাইছো চাব ধৰক আপুনি এইখিনি মানত ৰুলাৰত ক্লিক কৰি দিলে তাত এডাল বাৰ দেখা দিছে আকৌ আপুনি এই ইয়াত কেইবাৰ মান ক্লিক কৰি লেফট এলাইনমেন্টটো উলিয়াই ল'ব তিনিবাৰ ক্লিক কৰি মই লেফট এলাইনমেন্টটো উলিয়াই লৈছো টেপ মাৰি দিলে লেফট এলাইনমেন্টত ৰৈ যাব ধৰক এড্ৰেছে লিখি দিলো মই ৰাম চাওক ইয়াত যদি এড্ৰেছটো লিখো চাওক চাওক বাৰডালে কি কাম কৰিছে আপোনালোকে নিশ্চয় গম পাইছে এড্ৰেছটো লিখি দিলো এনেকৈ চাওক বাৰডালে কি কাম কৰিছে আপোনালোকে গম পালে এডাল বাৰ আহি যায় তো এইখনে কি হ'ল তো এনেকৈ লেফট টেবৰ পিছত সেন্টাৰ টেব আহিব তাৰ পিছত ৰাইট টেব আহিব তাৰ পিছত ডেসিমেল টেব আহিব তাৰ পিছত বাৰ টেব আহিব তাৰ পিছৰটো হৈছে ফাৰ্স্ট লাইন ইনডেন্ট চাওক ফাৰ্স্ট লাইন ইনডেন্ট আহিছে ফাৰ্স্ট লাইন ইনডেন্টে কি কাম কৰিব যাব আপুনি এই ৰুলাৰৰ ধৰক 1 ইঞ্চি মানত আপুনি ক্লিক কৰি দিলে তাৰ পিছত কিবা এটা লিখক আপুনি সেই 1 ইঞ্চিৰ পৰা আপোনাৰ পেৰাগ্ৰাফটো আৰম্ভ হৈছে প্ৰথম লাইনটো আপোনাৰ যেটো পেৰাগ্ৰাফ হেতু পেৰাগ্ৰাফৰ প্ৰথম লাইনটো 1 ইঞ্চিৰ পৰা আৰম্ভ হৈছে নিশ্চয় আপোনালোকে স্ক্ৰিনত চাই আছে বুজি পাইছে তো এইটো হৈছে ফাৰ্স্ট লাইন ইনডেন্টৰ কাম নেক্সট আপুনি যদি আকৌ তাত এবাৰ ক্লিক কৰি দিয়ে এবাৰ হেংগিং ইনডেন্ট হৈ গৈছে টেপ ষ্টপ টু হেংগিং ইনডেন্টলৈ পৰিৱৰ্তন হৈছে হেংগিং ইনডেন্ট কি চাব অকমান দূৰত আমি ক্লিক কৰি দিছো তাৰ পিছত যদি আপুনি কিবা লিখে দেখা পাব যে প্ৰথম লাইনটো ঠিক ঠাইৰ পৰাই লিখা আৰম্ভ হৈছে কিন্তু বাকি কেটা লাইন পেৰাগ্ৰাফটোৰ প্ৰথম লাইনটো বাদ দি বাকি কেটা লাইন 1 ইঞ্চি দূৰৰ পৰা লিখা গৈ আছে তো এনেকৈ আপুনি এই টেপ ষ্টপছ অপশনটো ব্যৱহাৰ কৰিব পাৰিব আমি টেপ ষ্টপত থকা গোটেইকেইটা অপশন ইতিমধ্যে আমি আলোচনা কৰিলো নিশ্চয় বুজি পাইছে যদি আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাইছে তেতিয়াহলে ভিডিওটোত লাইক কমেন্ট কৰাৰ উপৰিও ভিডিওটো শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আমাৰ এই চেনেলটো আপুনি এতিয়াও সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আজিলৈকে মানে ধন্যবাদ